অবিশ্বাস্যভাৱে শুকাইছে মহাবাহু ব্ৰহ্মপুত্ৰ। ব্ৰহ্মপুত্ৰৰ বুকুত মৰুভূমি সদৃশ পৰিৱেশ। হয়, মই এতিয়া বৰ্তমান য'ত উপস্থিত আছোঁ এয়া কোনো মৰুভূমিৰ দৃশ্য নহয়, এয়া হৈছে গুৱাহাটী মহানগৰীৰ ব্ৰহ্মপুত্ৰৰ মাজভাগৰ এয়া দৃশ্য। আৰু এনেদৰে এতিয়া পানী শুকাই চৌদিশে পানী শুকাই নাইকিয়া হৈছে আৰু মৰুভূমি মই পৰিৱেশ বিৰাজ কৰিছে। এয়া এটা আমিন গাঁৱৰ পৰা কামাখ্যাৰ নামনিলৈ কেৱল পালি। আমি যদি কামাখ্যাৰ ফালে চাওঁ, এনেধৰণে বৃহৎ বালিচৰ আৰু এনেকুৱা ধৰণৰ এটা পথ এতিয়া নিৰ্মাণ কৰিছে অহা যোৱা কৰি পানী আনিবৰ বাবে। সৰ্বকালৰ অভিলেখ ভাঙি শুকাইছে ব্ৰহ্মপুত্ৰ। পানী শুকাইছে বহুত পানী শুকাইছে। আগতে এনেকৈ দেখা পাইছিল নাই বাৰু পানী? এবাৰতো বহুত কমতি জ্বৰ বহুত বেছি আছিল। পানীৰ অভাৱত ভুগিছে নৈপৰীয়া ৰাইজ। আই আই টি গুৱাহাটীৰ বাবেও আহিছে প্ৰত্যাহ্বান। গুৱাহাটী আই আই টিত যি মটৰে পানী কঢ়িওৱা হয় সেই পানী এতিয়া সহজতে পাবলৈ নাই, যাৰ বাবে এনেদৰে খাল খান্দিবলগীয়া হৈছে। খাল খান্দি মূল নদীৰ লগত সংযোগ স্থাপন কৰিবলৈ চেষ্টা কৰা হৈছে। মূল সুঁতি বিচাৰি অত্যাধুনিক ড্ৰেজাৰেৰে ব্ৰহ্মপুত্ৰৰ খনন। আমাৰ সন্মুখত এয়া যি কিছু যন্ত্ৰাংশ দেখা গৈছে এয়া আচলতে জাহাজত, এয়া কোনো সাধাৰণ জাহাজ নহয়। এয়া গুৱাহাটী আই আই টি যিহেতু পানী শুকাইছে গতিকে পানীৰ মটৰ ঢুকি নোপোৱা হৈছে আৰু সেইকাৰণে বিশেষ ধৰণৰ যন্ত্ৰ ইয়াত সংস্থাপন কৰিছে যাৰ দ্বাৰা পানী কিছু আই আই টিলৈ নিবলৈ সুবিধা হ'ব। কিয় সৰ্বকালৰ অভিলেখ ভাঙি শুকাইছে ব্ৰহ্মপুত্ৰ? চীনৰ নদী বান নে জলবায়ু পৰিৱৰ্তন? এতিয়া কিন্তু চিন্তনীয় বিষয় হৈ পৰিছে পানীৰ বিকল্প কি হ'ব। যদি পানী নাথাকে ব্ৰহ্মপুত্ৰ তেতিয়াহ'লে ব্ৰহ্মপুত্ৰৰ সভ্যতা সংস্কৃতি সকলো বিনাশ হ'ব, এই কথা নিশ্চিত হৈ পৰিছে আৰু এই সময়তে সময় উপযোগী সিদ্ধান্ত লোৱাৰ সময় আহি পৰিছে।